অল ৰাউণ্ডটো দেখাই দিছোঁ একবাৰ চাই লওক। গাড়ী আপোনাৰ এটাও স্ক্ৰেচ নাই, গাড়ী একদম শ্ব'ৰুম কণ্ডিশ্যনত আছে। আপোনাৰ ৰিফাইনেন্স হৈ যাব, কেছতো ল'ব পাৰিব আৰু আপোনাৰ এক্সচেঞ্জো কৰিব পাৰিব। আপোনাৰ অল ৰাউণ্ডটো দেখাই দিছোঁ, এবাৰ আপোনাৰ ভিতৰতো দেখাই দিছোঁ। নমস্কাৰ বন্ধুসকল, মানস ব্লগৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ডেইলি নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আজি এখন দেখাই আছোঁ টাটা হাৰিয়াৰ XZ প্লাছ হয়। গাড়ীখন আপোনাৰ মডেলটো হৈ গ'ল আপোনাৰ 2021 মডেল হয়। আপোনাৰ নাম্বাৰো দিছে, নাম্বাৰটো আপোনাৰ VIP নাম্বাৰ লাগি আছে আৰু আপোনাৰ গাড়ীখন শ্ব'ৰুম কণ্ডিশ্যনত আছে, টপ মডেল হয়। আপোনাৰ গাড়ীখন অল ৰাউণ্ডটো দেখাই দিছোঁ একবাৰ চাই লওক। গাড়ী আপোনাৰ এটাও স্ক্ৰেচ নাই, গাড়ী একদম শ্ব'ৰুম কণ্ডিশ্যনত আছে। আপোনাৰ ৰিফাইনেন্স হৈ যাব, কেছতো ল'ব পাৰিব আৰু আপোনাৰ এক্সচেঞ্জো কৰিব পাৰিব। আপোনাৰ অল ৰাউণ্ডটো দেখাই দিছোঁ, এবাৰ আপোনাৰ ভিতৰতো দেখাই দিছোঁ। ইণ্টেৰিয়ৰটো খুব ধুনীয়া হৈ আছে, চাই লওক। আপোনাৰ LED স্ক্ৰীন লাগি আছে। আপোনাৰ ৰানিংটো হৈছে মাত্ৰ ৰানিংটো হৈছে 30, আপোনাৰ 37,533 কিলোমিটাৰ ৰানিং হৈছে। অল ফিচাৰ্ছ আছে, আপোনাৰ পেনাৰমিক ছানৰুফ আছে, দেখাই দিছোঁ। স্পেচটো বহুত ভাল হয় এখনৰ হাৰিয়াৰখনৰ। আপোনাৰ ডিকিটো দেখাই দিছোঁ এবাৰ। অল আছাম ৰিফাইনেন্স হৈ যাব। আপোনাৰ স্ক্ৰীনত নম্বৰ দিয়া থাকিব, কণ্টেক্ট কৰিব আৰু আপোনাৰ ডিটেইলছটো লোকেশ্যনটো দিয়া থাকিব। আৰু নেক্সট ভিডিঅ' চাবৰ কাৰণে আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ। চাই লওক। পেনাৰমিক ছানৰুফ হয়। এইখন আপোনাৰ আস্কিং প্ৰাইচটো আছে 13,60,000। নেগচিয়েবল হৈ যাব। আপোনাৰ স্ক্ৰীনত নম্বৰ দিয়া থাকিব, কণ্টেক্ট কৰিব।